নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ চ' আজি আমি এটা বিশেষ টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ গৈ আছোঁ যিটোৰ বাবে বহুতেই কমেণ্ট বক্সত কমেণ্ট কৰি জনাই আছিল যে এইটোৰ ওপৰত ভিডিঅ' বনাব লাগে চাগে থামনেলখন দেখা পায় আপোনালোক সকলোৱে গম পাইছে তেন্তে বলক এই আজি ইম্পৰ্টেণ্ট আৰু যিটো ইণ্টাৰেষ্টিং টপিক হয় তাৰ ওপৰত আমি ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰোঁ চ'

চ' তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ চ' আজি আমাৰ ভিডিঅ'টোৰ টপিকটো হৈছে যদি আপুনি আছাম পুলিচ চাৰ্ভিচ নাইবা এ পি এছ চি এক্সাম পাছ কৰাৰ পিছত ক্লাছ ওৱান গেজেটেড অফিচাৰ আপুনি এ পি এছ প'ষ্টটো পায় নাইবা লাভ কৰে তেন্তে আপোনালোকৰ তাত চেলাৰী কেনেকুৱা হ'ব নাইবা আপোনালোকে গ্ৰেড পে' কেনেকুৱা পাব তাৰ বিষয়ে এই ভিডিঅ'টো সম্পূৰ্ণকৈ আমি আলোচনা কৰিম প্ৰথমতে আপোনালোকে জানিব লাগিব এ পি এছ পোষ্টো কেনেকুৱা ধৰণৰ ছ' এ পি এছ এটা ক্লাছ ওৱান গেজেটেড পষ্ট হয় যিটো আমি পাব পাৰোঁ এ পি এছ চি এক্সামৰ দ্বাৰা ঠিক আছে যিটো এক্সামত আপোনালোকে কুৱালিফাইড হ'লে আৰু যদি আপোনালোকে এটা ভাল ৰেংক পাবলৈ সক্ষম হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ চিলেকশ্যন অনুযায়ী আপোনালোকে এ পি এছ পষ্টটো পাবলৈ সক্ষম হ'ব ছ' সেইবাবে আপোনালোকে এই এক্সামটো আপোনালোকে ভালদৰে এটা ৰেংক লৈ কোৱালিফাইড হ'ব লাগিব চ' বলক এতিয়া আমি যিটো নেকি পে' স্কেল হয় থাৰ্টি থাউজেণ্ডটো আপোনালোকৰ ওৱান লাখ টেন থাউজেণ্ড আপোনালোকৰ পে' স্কেল আপোনালোকে ইয়াত পাব আৰু আপোনালোকৰ তাত আপোনালোকৰ থাৰ্টি থাউজেণ্ডৰ লগত আপোনালোকৰ নাইবা পে' স্কেলৰ লগত আপোনালোকৰ গ্ৰেড পে' আপোনালোকৰ থাকিব থাৰ্টিন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ৰুপিজ আৰু তাৰপিছত আপোনালোকৰ বেচিক পে' আপোনালোকৰ দুটা প্লাছ কৰি আপোনালোকৰ এটা নৰ্মেল আপোনালোকৰ যদি আপোনালোকে পে' স্কেল ধৰা হয় থাৰ্টি থাউজেণ্ড আৰু আপোনালোকৰ গ্ৰেড পে' থাৰ্টিন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড আপোনালোকৰ ধৰা হয় তেন্তে আপোনালোকৰ বেচিক চেলাৰী আপোনালোকে পাব ফৰ্টি থ্ৰী থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড চ' তাৰপিছত আপোনালোকে দিয়ে পাব ডেয়াৰনেছ এলাউন্স যিটো নেকি আপোনালোকৰ প্ৰত্যেকবাৰে আপোনালোকৰ বেলেগ বেলেগ পাৰ্চেণ্টত আপোনালোকৰ বৃদ্ধি হয় চ' আপোনালোকে কেতিয়াবা ফিফটি এইট পাৰ্চেণ্ট কেতিয়াবা ফিফটি পাৰ্চেণ্ট কেতিয়াবা ছিক্সটি পাৰ্চেণ্ট এইটো আপোনালোকৰ বৃদ্ধি হোৱা আপোনালোকে দেখা পাব চ' এইটো যদি আপোনালোকে আমি ধৰি লওক ফিফটি এইট পাৰ্চেণ্ট আপোনালোকৰ বেছিক পে' হয় তেতিয়াহ'লে আপোনালোকৰ ইয়াত আপোনালোকৰ টুৱে টুৱেণ্টি ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফৰ্টিন ৰুপিজ আপোনালোকে ইয়াত দিয়াত আপোনালোকে দেখা পাব ঠিক আছে আৰু হাউচ ৰেণ্ট এলাউন্স আপোনালোকে পাব যিটো নেকি আপোনাৰ কেতিয়াবা দহ পাৰ্চেণ্ট কেতিয়াবা আঠ পাৰ্চেণ্ট কেতিয়াবা সাত পাৰ্চেণ্ট আপোনালোকে ধৰিব পাৰে ছ' তাত আপোনালোকৰ যদি ধৰা হয় হাউচ ৰেণ্ট এলাউন্স তাত আপোনালোকে ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড থাৰ্টি ৰুপিজ এটা আপোনালোকে ইয়াত ধৰিব পাৰে চ' আপোনালোকে মেডিকেল এলাউন্স আপোনালোকে ছিক্স হাণ্ড্ৰেড ৰুপিজ এটা ইয়াত আপোনালোকে চেলাৰীত আপোনালোকৰ এড হ'ব চ' আপোনালোকে গ্ৰছ যিটো আপোনালোকে চেলাৰী আপোনালোকৰ হ'ব ফৰ্টি থ্ৰী থাউজেণ্ড আপোনালোকৰ পে' স্কেল যিটো নেকি বেছিক হ'ব

ঠিক আছে so আপোনালোকৰ pension স্কিমৰ যিটো নেকি আপোনাৰ pension system থাকে আপোনালোকে যিকোনো আপোনালোকে এটা national pension system নাইবা NPS নাইবা UPS ত আপোনালোকে পইচাটো আপোনাৰ payment কৰিব পাৰিব so আপোনালোকে যদি ডিডাক্ট কৰা হয় আপোনালোকৰ pension system ত তেতিয়া হলে আপোনাৰ ten percent আপোনালোকে ধৰি লব পাৰে আপুনি যিমান আপোনালোকে ইয়াৰ পৰা ডিডাক্ট কৰিব বিচাৰে সিমান পাৰিব যদি আপোনাৰ ten percent আপোনাৰ deduct কৰিব বিচাৰে তেতিয়া হলে আপোনালোকৰ six thousand eight hundred forty one rupees আপোনালোকৰ deduct হব তাৰ পিছত আপোনালোকৰ group হব তাত তাত তো আপনার থ্রি আপোনালোকে এটা আপনাদের ডিডাক্ট হব তারপর পিছত লোক সেৱক আরোগ্য যোজনাত এম এম এল এস এ ওয়াই আপোনালোকৰ ফাইভ যিটো ক্লাস গেট যিবোৰ পোষ্ট থাকে তাই বা গ্রেজেটে ওয়ান পোস্ট আপোনালোকৰ ফাইভ লো হয় তার তলত হান্ড্রেড থ্রি হান্ড্রেড এনেদৰে আপোনালোকৰ পোস্ট অনুযায়ী আপোনালোকৰ পইচাটো ইয়াৰ পৰা ডিডাক্ট কৰা হয় তার প্রফেসল টেক্স আপোনালোকৰ টু হান্ড্রেড এইট এটা আপোনালোকৰ ডিডাক্ট হব আপোনালোকৰ কবলৈ গলে টোটাল ডিডাক্ট उज हाण्रेड এই ফৰ্টি নাইন ৰুপিজ আপোনালোকৰ ট'টেল ইয়াৰ পৰা ডিডাক্ট হ'ব যিটো নেকি আপোনালোকে নেট চেলাৰী নাইবা আপোনালোকে ইন হেণ্ড চেলাৰী যিটো পাব ছেভেণ্টি থ্ৰী থাউজেণ্ড ফ'ৰ থ্ৰী হাণ্ড্ৰেড ফৰ্টি ফ'ৰৰ পৰা আপোনালোকে ছেভেন থাউজেণ্ড এইট হাণ্ড্ৰেড ফৰ্টি নাইন আপোনালোকে মাইনাছ কৰিলে আপোনালোকে ছিক্সটি ফাইভ থাউজেণ্ড আপোনালোকে নাইবা ছিক্সটি ফাইভ থাউজেণ্ডৰ অলপ ওপৰত আপোনালোকে লগতে আপোনালোকে ট্ৰেভেল এলাউন্স আৰু স্পেচিয়েল এলাউন্স মিলি আপোনালোকে কমপ্লিটলি আপোনালোকৰ ছিক্সটি চেভেন ছিক্সটি এইট থাউজেণ্ডৰ ভিতৰত আপোনালোকে ইন হেণ্ড আপোনালোকে কেছ পাই যাব যদি আপুনিও বিচাৰে যে আপুনি ছিক্সটি ফাইভ থাউজেণ্ড নাইবা ইমান পইচা আপুনি ইনকাম কৰিব বিচাৰে নাই নাইবা আপোনালোকে পইচাটো পাব বিচাৰে তেতিয়াহ'লে আপোনালোকে এ পি এছ চিৰ বাবে ভালদৰে আপোনালোকে প্ৰিপেয়াৰ কৰক আৰু এটা গ্ৰেজুৱেটেড অফিচাৰ হৈ আপোনালোকে ইমানখিনি দৰমহা ল'বলৈ আপোনালোকে সক্ষম হ'ব চ' ভালদৰে এতিয়াৰ পৰা পঢ়া আৰম্ভ কৰক আৰু টু থাউজেণ্ড টুৱেণ্টি ফাইভত যিসকলে মেন্ছ এক্সাম দিছে নাইবা যিসকলে প্ৰিলিয়েঞ্চ পাছ কৰিছে তেখেতসকলৰ বাবে এতিয়াৰ পৰা আপোনালোকে ইণ্টাৰভিউ আপোনালোকে প্ৰিপেৰেশ্যন কৰি দিয়ক আৰু

ছ' আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে এটা লাইক আৰু এটা ছাবস্ক্ৰাইব কৰি দিব লগতে আপোনাৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ কেনেধৰণৰ ভিডিঅ' লাগে তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আমি যিমান পাৰোঁ সিমান চেষ্টা কৰিম বনাবলৈ ত' আজিলৈ ইমানেই ধন্যবাদ